গুড মৰ্ণিং এভৰিৱান এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আৰু আজি পুৰা ৰ'দ দেই, বহুত বেছি ৰ'দ। এতিয়া ৰেডি হ'লোঁ, ব্ৰেকফাষ্ট কৰোঁ আৰু তাৰপিছত যাওঁ। চ' আজি আৰু দুদিন আছে প্ৰেক্টিচ, টিচিং আমাৰ শেষে হ'ব কাইলৈ আৰু পৰহিলৈ, শেষ পৰহি এণ্ড হ'ব। চ' ব্লগ এইকেইদিন ভাবিছোঁ কৰোঁ। চ' আজি দিনটো দেখাই যাম কি কি কৰোঁ, ব'লক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ৰেডি হ'লোঁ আৰু ভাত পানী খাই এতিয়া গৈ আছোঁ টমটম ধৰিবলৈ। হেই, অ' গোৱালৰ লগত মিলি গৈছে গোটেইজনী, ব্লাউজো নহ'লে মিলিয়ে গ'ল। স্কুলৰ পৰা আহিলোঁ, আজি ইমানেই বেছি গৰম, ভাবিছিলোঁ আজি লাষ্ট ক্লাছলৈকে থাকিম। লাষ্ট ক্লাছত মানে এইবিলাক ডান্স গান এইবিলাক কো-কাৰিকুলাৰ এক্টিভিটিজবিলাক হয়, চ' মইতো এইবিলাক ভালেই পাওঁ। চ' মই ভাবিছিলোঁ আজি থাকিম বুলি লাষ্টলৈকে, কিন্তু যিটো আজি গৰম তাতে ৰঙীয়াত, তাতে কিবা কাৰেণ্ট বেয়া, মানে একদম কিবা প্ৰব্লেম হৈ আছে, কাৰেণ্ট অহাই নাই, ইমান দেৰি নোৱাৰি আৰু গৰমত। চ' আহি গ'লোঁ আৰু ৰাতিপুৱা ভালকৈ খোৱাও নহ'ল, ব্ৰেকফাষ্টো এতিয়া চাহ খাবলৈ লৈছোঁ, ডিম বইল কৰি লৈছোঁ আৰু এয়া চানা বিস্কুট চাহকণ খাই লওঁ। খাই বৈ হৈ গৈ জাষ্ট ৰাম, এইটো আকৌ নতুনকৈ মোৰ পিম্পল এটা ওলালে। ইমান ইয়াৰে মানে ৰঙীয়াৰ পানী, মানে আমাৰ হোষ্টেলৰ পানীটো ভাল নহয় একদম। প্ৰথমতেতো আহি গোটেই চুলি মোৰ ডেণ্ড্ৰফ হ'ল, তাৰপিছত এতিয়া এটা এটাকৈ পিম্পল নোযোৱাই হ'ল আৰু নাযায়ো, দাগ চিকুটাও নাই, নিজে নিজে দাগ পৰি গৈছে, এইবিলাক এটা পিছে এটা ওলাই থাকে, ভালেই নহয় দেখোন। আৰু ইয়াতে গৰমটো বহুত বেছি, মানে আমাৰ তেজপুৰতকৈ, মানে এইটো গুৱাহাটী ছাইডে পৰি যায় ন, সেইকাৰণে বহুত বেছি গৰম হয়। বাকী এতিয়া লিখিম লেচন প্লেন, এয়া এনেকুৱা লেচন প্লেন, এখন আছে ছ'চিয়েলৰ, বি এডৰ যোনে যোনে পঢ়িছে গমটো পাই চাই কিমান বেছি লিখিব লগা লাগে, লাইফত চাগে সিমান লিখা নাই যিমান বি এডত আহি লিখিব লগা হৈছে। এছাইনমেণ্টৰ ওপৰত এছাইনমেণ্ট, চব কলেজত বেলেগ বেলেগ, তথাপি এছাইনমেণ্টতো থাকেই চবতে, এটা এটা শেষ হৈহে আকৌ এটা এছাইনমেণ্ট ষ্টাৰ্ট হয়। এয়া এতিয়া লেচন প্লেন দুখন, মানে মেথড ছাবজেক্ট দুটা থাকে, দুখন লেচন প্লেন দিছে, এখন মোৰ ছ'চিয়েল আৰু আছামিজ আছে, ছ'চিয়েলখন যেন তেন লিখি কমপ্লিট কৰিছোঁ, দেখিছেনে ইমানখিনি লিখি কমপ্লিট কৰিছোঁ। এতিয়া আছামিজৰ এতিয়া আমাৰ পোন্ধৰটা ত্ৰিছটা লেচন প্লেন লিখিব লাগে, মোৰ এতিয়া ছ'চিয়েলৰ যেন তেন কমপ্লিট হ'ল, আছামিজৰ ছটা নে সাতটা হৈছে আৰু বাকী লিখিব লাগে। আৰু লগতে এক্সাম আছে আমাৰ 1-5 জুনৰ, চ' এতিয়া যদি কমপ্লিট নকৰোঁ আৰু এইবোৰ কমপ্লিট নোহোৱালৈকে পঢ়িবও নোৱাৰোঁ, চ' লিখাখিনি কমপ্লিট কৰি লওঁ এতিয়া। হৈছে আমাৰ কলেজৰ লেচন প্লেনৰ হেৰি কপি, দেখাই দিছোঁ অকণমান, এনেকৈ লিখিব লাগে, ফাৰ্ষ্ট পেজটোকে দেখাই দিছোঁ। ইয়াতে লিখিব লাগে টপিকবোৰৰ নাম, তাৰপিছত এটা এটাকৈ লেচন প্লেন লিখি যোৱা আৰু
ইয়াতে জেনেৰেল অবজেক্টিভ জেনেৰেল টিচিং এইড স্পেচিফিক টিচিং এইডস মই আসামিজ মিডিয়ামতে লিখিছোঁ। ইয়াতে ইন্ট্ৰডাকশ্যন প্ৰেজেণ্টেশ্যনৰ পেজ তিনিটা দিছে, চ' মিলাই মেলি তেনেকৈ লিখিব লাগে। লাষ্টত ক্লোজাৰটো নাই দেখুৱা। হে মেম, গুড আফটাৰনুন। কেইটা ক্লাছ কৰালা আজি? কেইটা ক্লাছ কৰালা? হে আয়ু দেহি, বহুত দিনৰ মূৰত আমি লগ পালোঁ, হয়নে? অঁ, বহুত দিনৰ মূৰত। কি খবৰ তোমাৰ? ভাল ভাল। দীপিকা, দীপিকা পাডুকন, সীমা, তুমি মেনকালাত নগলা? কি ও কি হোটেল ওচৰ ৰেড কাৰ্পেটত এনেকুৱা ড্ৰেছ পিন্ধিবলৈ যে তোমাক গ'লে ভাল লাগিব চেক্সি পিকা। দীপিকা পাডুকনৰ মাতা এইবাৰ এবচেণ্ট কৰি দিছে নেকি? আলিয়া ভট্টক মাতি দিছে। পুৰা টিচাৰ যেনে লাগিছে। ফাইনেলি লিখিলোঁ, নটামান হ'ল একদম। তাতে ইমান বেছি গৰম, চাওক এতিয়াও চাৰিটাই বাজিব হ'ল, একদম ৰ'দটো টেক টেককৈ দি আছে। উফ, কাপোৰ কানিখিনি লৈ যাওঁ। কাপোৰ কানিখিনি এতিয়া নিবলৈ আহিছোঁ ৰ'দৰ পৰা, তাৰপিছত অকণমান ড্ৰেছ লওঁ। সেই চাওক ৰ'দ, ৱাও। শুই উঠি এতিয়া ইমান কিবা খাবলৈ মন গ'ল, অৰ্ডাৰ দিলোঁ পিজ্জা আৰু এইটো কি দিছিলোঁ, এইটো ব্ৰেড ষ্টিক নেকি, ব্ৰেড ক্ৰাম্বছ দি আৰু কিবা এটা দিছিলোঁ, আৰু লগতে মাজা আনি লৈছোঁ। এতিয়া ভাল লাগিছে এনেকৈ ফটো তোলা, এইটো ভাল লাগিছে নাই পাৰ্টি আজি আমাৰ। এইটো খাই টেষ্টি লাগিছে, কি আছিলে এইটো নাম চাম নাজানো, পাহৰি বলছ কিবা ব্ৰেড বলছ নে কিবা আছে কিবা। 200ৰ অফাৰ পালোঁ, 200 পিজ্জা আৰু এইটো জিকি পাৰ্চেলৰ নিচিনা।